Hello everyone, মই তুলিকা আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল তুলিকাছ আৰ্ট এণ্ড ক্ৰাফ্ট হাউচলৈ। আজি মই কৰিবলৈ গৈ আছোঁ উডেন ট্ৰে আৰ্ট। একচুৱেলি এই ট্ৰেখন গিফ্ট হেম্পাৰৰ লগত অহা হয়, তো মই ভাবিলোঁ অকণমান সজাই দিওঁ। তাৰ কাৰণে মই প্ৰথমতে ব্যৱহাৰ কৰিম জেছো। ইয়াক মই প্ৰাইমাৰ হিচাপত ব্যৱহাৰ কৰিম। মই প্ৰাইমাৰ এটা লেয়াৰ লগাই ল'ম ভিতৰত আৰু বাহিৰত। তাৰপিছত মই মাণ্ডালাৰ ড্ৰয়িং কৰি তাত কালাৰ কৰিম। আহকচোন আপোনালোকে চাই থাকক মোৰ এই ভিডিঅ'টো।
কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব